আসসালামু আলাইকুম, নমস্কাৰ। মই শাহিদ, আপুনি চাই আছে দা ইউনিক অসমীয়া। আপোনালোকে নিশ্চয় ইতিমধ্যে কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত এণ্ড এনচিয়েণ্ট ষ্টাডিজ ইউনিভাৰ্চিটিৰ পি জি এডমিশ্যন দিলে, আৰু পি জি এডমিশ্যন দিয়াৰ পিছত তেওঁলোকে আকৌ এডমিশ্যনৰ ডেট, মেৰিট লিষ্ট প্ৰকাশ কৰাৰ ডেট, ৱেইটিং লিষ্ট কেতিয়া প্ৰকাশ পাব, ৱেইটিং লিষ্টৰ পৰা কেতিয়া এডমিশ্যন হ'ব, এই গোটেই ইনফৰ্মেশ্যনবিলাক আকৌ তেওঁলোকে সাল সলনি কৰিছে। গতিকে আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে জনাম যে নতুনকৈ দিয়া ডেটছবিলাক কি কি, আপোনালোকে কে বি বি পি জি ই টি আৰু কে বি বি আৰ ই টিৰ যি ৰিজাল্ট অৰ্থাৎ মেৰিট লিষ্ট, সেয়া কেতিয়া প্ৰকাশ পাব বা কেতিয়া দেখা পাব, কেতিয়া তাৰে এডমিশ্যন হ'ব, তাৰ ৱেইটিং লিষ্টৰ এডমিশ্যন কেতিয়া হ'ব, এই গোটেই ইনফৰ্মেশ্যনবিলাক আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম। গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে চাই থাকিব, আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই নাইবা মোৰ চেনেললৈ আপুনি নতুন আহিছে, তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ইতিমধ্যে আপোনালোকে যোৱা 26 জুলাই তাৰিখে আপোনালোকে পি জি এণ্ট্ৰেঞ্চ এক্সাম দিলে, আৰু পি জি এণ্ট্ৰেঞ্চ এক্সাম দিয়াৰ পিছত তেওঁলোকে আগতেও কেইবাবাৰো ডেট চেঞ্জ কৰিছিলে আৰু এতিয়াও নতুনকৈ ডেট চেঞ্জ কৰিছে। চ' এতিয়া জানো আহক যে এই নতুন ডেট কি দিলে। চ' প্ৰথমতে মই আপোনালোকক সেই নতুন চাৰ্কুলাৰখন দেখুৱাম। ইয়াতে দেখা পাইছে ডেটটো 26 জুলাই 2023, অৰ্থাৎ 26 জুলাই তাৰিখে এইখন প্ৰকাশ কৰিছে। ইয়াতে লিখিছে, ইট ইজ ফৰ ইনফৰ্মেশ্যন অফ অল কনচাৰ্ণ ডেট দ্য এডমিশ্যন অফ পষ্ট গ্ৰেজুৱেট এণ্ড পি এইচ ডি প্ৰগ্ৰাম আণ্ডাৰ ডিফাৰেণ্ট ডিফাৰেণ্ট ডিপাৰ্টমেণ্টছ অফ কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত এণ্ড এনচিয়েণ্ট ষ্টাডিজ ইউনিভাৰ্চিটি নমাটি ফৰ দ্য একাডেমিক ইয়াৰ 2023-24 উইল বি এজ ফলজ। অৰ্থাৎ যিসকলে পষ্ট গ্ৰেজুৱেট আৰু পি এইচ ডি এডমিশ্যনৰ কাৰণে এণ্ট্ৰেঞ্চ এক্সাম দিছিলে, তেওঁলোকৰ তলত দিয়া ডেট অনুসৰি এডমিশ্যন হ'ব আৰু মেৰিট লিষ্ট প্ৰকাশ পাব। ইয়াতে প্ৰথমতে দি আছে ডিক্লেৰেশ্যন অফ কে বি বি পি জি টি এণ্ড কে বি বি আৰ ই টি এক্সামিনেশ্যন ৰিজাল্ট, অৰ্থাৎ ইয়াৰ যি মেৰিট লিষ্ট প্ৰকাশ পাব, সেই মেৰিট লিষ্টটো আপোনালোকে 31 জুলাই তাৰিখে সন্ধিয়া 5 বজা বা তাৰপিছত আপোনালোকে দেখা পাব। তাৰপিছত ফাৰ্ষ্ট কাউন্সেলিং অফ পষ্ট গ্ৰেজুৱেট, পষ্ট গ্ৰেজুৱেশ্যনৰ প্ৰথম এডমিশ্যনৰ ডেট হ'ল 3 আগষ্ট, অৰ্থাৎ 3 আগষ্ট তাৰিখে তেওঁলোকৰ মেৰিট লিষ্টৰ পৰা এডমিশ্যন হ'ব। আৰু তাৰপিছত আকৌ ছেকেণ্ড কাউন্সেলিং হ'ব, যদি সিদিনা ছিট ফিল আপ নহয় তেতিয়াহ'লে ছেকেণ্ড কাউন্সেলিং আকৌ 4 আগষ্ট তাৰিখে হ'ব। আৰু 4 আগষ্ট তাৰিখেও যদি গোটেই এডমিশ্যনবিলাক অৰ্থাৎ ছিটবিলাক ফিল আপ নহয় তেতিয়াহ'লে 7 তাৰিখে স্পট এডমিশ্যন হ'ব। স্পট এডমিশ্যন মানে হ'ল যদি ছিট 4 তাৰিখৰ পিছতো ভেকেণ্ট থাকে তেতিয়াহ'লে এণ্ট্ৰেঞ্চ এক্সাম দিয়া যিকোনো এজনে তাতে ডাইৰেক্টলি 7 তাৰিখে গৈ পেলাই এডমিশ্যন ল'ব পাৰিব। তেতিয়া আৰু কোনো মেৰিট লিষ্ট ৱাইজ নিদিয়ে, যিয়ে যাব সিয়ে এডমিশ্যন পাব। আৰু পি এইচ ডিৰ এডমিশ্যন অৰ্থাৎ কাউন্সেলিংটো ষ্টাৰ্ট হ'ব 9 আগষ্ট তাৰিখে। আৰু এইখিনি ইয়াতে দিয়া হৈছিলে, মই আকৌ এবাৰ কৈছোঁ, আপোনালোকে পি জি এণ্ট্ৰেঞ্চ এক্সাম আৰু পি এইচ ডি এণ্ট্ৰেঞ্চ এক্সামৰ ৰিজাল্টটো 31 জুলাই সন্ধিয়া 5 বজাত আপোনালোকে পাব। পি জিৰ প্ৰথম এডমিশ্যন হ'ব 3 আগষ্ট তাৰিখে, আৰু ৱেইটিং লিষ্টৰ এডমিশ্যন হ'ব 4 আগষ্ট তাৰিখে, আৰু যদি ছিট খালী থাকে ডাইৰেক্ট এডমিশ্যন হ'ব 7 তাৰিখে, আৰু পি এইচ ডিৰ এডমিশ্যন হ'ব 9 তাৰিখে। গতিকে এইখিনি আজিৰ ভিডিঅ'ত আলোচনা কৰিছোঁ, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ইনফৰ্মেটিভ পাইছে। যদি ভিডিঅ'টোৰ পৰা কিবা শিকিব পাৰিছে বা জানিব পাৰিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দি বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগেই আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ।